এতিয়া মই ভিডিঅ'খিনি আৰম্ভ কৰি আছোঁ। আপোনালোকে ভিডিঅ'খিনি চাই থাকক। আপোনালোকে যে মোবাইল দি পেলাই বক্স বজা, এই বক্স মই বনাই আছোঁ। বক্স লৈ পেলাই ভিডিঅ' এটা বনাই আছোঁ, আপোনালোকে চাই থাকক। এয়া হ'ল 1 নম্বৰ হ'ল স্পিকাৰ লাগিব, 2 নম্বৰ হ'ল এটা বেটাৰী লাগিব, 3 নম্বৰ হ'ল এটা টুপি লাগিব, বেটাৰীৰ ওপৰত লগাব লাগিব, 4 নম্বৰ হ'ল এটা তার লাগিব, 5 নম্বৰ হ'ল এটা হেডফোনৰ কট লাগিব। এইবিলাক দি পেলাই মই বক্সখিনি বনাই আছোঁ। বক্সত এইটো তারটো জয়েন দিব লাগিব। আৰু এয়া বেটাৰীটো টুপি লগাব লাগিব। আৰু এই স্পিকাৰৰ তারটো বেটাৰীত লগাব লাগিব। আৰু এই তারটো এই বেটাৰীত লগাব লাগিব। মই লগাই আছোঁ, আপোনালোকে চাই থাকক। আৰু এই তারটো হেডফোনত লগাব লাগিব। হেডফোনৰ কটত লগাব লাগিব। এয়া মই লগাই আছোঁ। এতিয়া মই স্পিকাৰটো বনাই পেলালোঁ। এতিয়া আপোনালোকক বজাই দেখাম। এতিয়া মই গানটো বজাই আছোঁ, আপোনালোকে চাই থাকক। এয়া চাই আছে, স্পিকাৰত গানটো বজি আছে। এয়া চাই লওক। মোৰ ভিডিঅ'খিনি ভাল লাগিলে অৱশ্যই লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব।